হয় আমি লখিমপুৰ জিলা কাৰাটে সন্থাই আমি দুদিনীয়া কাৰ্যসূচী 26 আৰু 27 তাৰিখে আমি দুদিনীয়া কাৰ্যসূচীৰে আমাৰ লখিমপুৰ জিলা কাৰাটে সন্থাৰ পৰা লখিমপুৰ জিলা কাৰাটে প্ৰতিযোগিতাখন আমি অনুষ্ঠিত কৰিছোঁ। সেয়ে আজি প্ৰথমটো দিনতে আমাৰ শ্ৰদ্ধাৰ এছ পি ছাৰ আমাৰ লখিমপুৰ আনন্দ মিশ্ৰ ছাৰ আই পি এছ ছাৰ তেখেত আহি পিনি আমাৰ উদ্বোধন কৰিলে। কৰাৰ পিছত বৰ্তমান এতিয়া আমাৰ প্ৰতিযোগিতা চলি আছে। কিমান প্ৰতিযোগিতা উদ্বোধন কৰিছে? আমাৰ 500 প্ৰতিযোগিতা আমাৰ টোটেল 106টা ইভেণ্ট আছে। 106টাৰ ভিতৰত আজি আমাৰ 11 ইয়াৰ্ছলৈকে আমাৰ চলিব। তাৰপৰা কালিৰ পৰা আমাৰ 12 বছৰৰ পৰা আৰম্ভ হ'ব ছিনিয়ৰলৈকে। ষ্টেটৰ কাৰণে ষ্টেট চেম্পিয়নশ্বিপৰ কাৰণে তেওঁলোক ছিলেকশ্যন হ'ব জিলাৰ পৰা।